বৰা ধানৰে থোক ধৰে জাকৈ মাৰোতে জোক অ চকুত চকু পৰিল মইনা মৰম লাগি গল তোক অ চকুত চকু পৰিল মইনা মৰম লাগি গল তোক কাক মৰম লাগে জীৱন তোকনো কেলে মই আকৌ ভাবিছিলো মোকে মৰম লাগে নেকি তোৰ মোৰ ইমানো বেয়া দিন পৰা নাই জোনাকী বেছি কৰ তই অলপ চাহ বনাই লৈ আহিছো চাহখিনি খাই লহি যাও তই চাহ তা লৈ আহিছ যে তহঁতৰ ঘৰলৈ গৈছিলো তোক নেদেখি ভাবিলো তই পথাৰতে আছ চাগে সেইটো কাৰণে ভাবিলো অকমান চাহকে বনাই লৈ যা তোৰ বাবে দে ভালে কৰিলি ঐ তহঁতৰ গাঁৱলৈ যে আহিছে ছোৱালীজনী কোন তোকনো কেলে লাগে হে কালি দেখা পাইছিলো মই হয় নেকি তোৰ আৰু বেলেগ কাম নাই মানে এনে সুধিছো হয় নেকি বেলেগ ছোৱালী চকু দিয়া হা আজিৰ পৰা যদি বেলেগ ছোৱালী চকু দিয়ে নহয় মা কসম তোৰ চকু একদম থম দুইটা চকু ফুকুটিয়া উলিয়াই নিম আৰু যিজনী ছোৱালী চকু দিবি নহয় সেইজনী ছোৱালী একডাল কৈ দিলো আই তোৰ আৰু কি হ'ল একো হোৱা নাই যা নিজেতো একো এডাল বুজি নাপায় মহে তোৰ পিছে পিছে মৰি থাকিব লাগে কি বকি আছ একো হোৱা নাই মুখখন বৰ মিঠা মিঠা লাগিছে চাদা অকণ পোৱা হলে ল বাহ তই মানে বহুত বুজি পাও হা অকল মইহে বুজি পাব লাগে নিজেতো একো এডাল বুজি নাপায় কি বুজিব লাগে হা চাধা লাগিলে থুতুৰিত ভৰাই দিম যি কৰিব দিয় তাকে কৰিম আৰু মোৰ বাহিৰে যদি বেলেগ ছোৱালী চকু দিয়ে নহয় চাবি কিন্তু তোক জীৱন অকল জোনাকী হয় বুজিলি নহয় যাওঁ মই ক'ত যা ৰ অলপমান বহি যা এইডালো বহিবলৈ নাই তোৰ ওচৰত মই ক'ত যা ৰ অলপ আরে কিমান বাৰ ক'ব লাগে মই ঘৰত গৈ ফোন কৰিম বুলি আরে ৰ'দত ৰখি কলা পৰি গলো মই প্লিজ বুজ না অলপ পাছত ফোন কৰিম আরে জীৱন ক'ত যাও অলপ আগৰ পৰা আহো ৰ তই কি কৰি আছ ইয়াতে কিনো কৰিবি ভাই মাইকীয়ে মাথা গৰম কৰি দিছে ঘৰত অকণো নেনাবা সেইকাৰণে ওলাই আহিছো কথাটো সঁচা দেই তই ৰ'দে ৰ'দে ক'ত ঘূৰি আছ ঘৰত খৰি এডালো নাই ভাবিছো অলপ বিচাৰি জন অলবা তই মোৰ লগত বল তেতিয়াহ'লে জোনাকী যাচোন অকমান বজাৰ কৰি লৈ আহা গৈ কি আনিব লাগিব মা ঘৰ শাক পাচলি এটাও নাই দেউতাৰো যাব নোৱাৰে বজাৰত কি আনিব লাগে কোৱা মা আলু পিয়াজ আনিলে হ'ব দিয়া ক'ত আছনো তই কিয় মাতিছিলি বজাৰ কেইটামান কৰিব লগা আছিলে বল না মোৰ লগত গাটো ধোৱাই নাই নহয় ৰ তই নহলিবা অলপ মই গাটো ধুই আহো হ'ব দে বল এনেকে বল আছে অলপ মই চলাটো সলাই আহো মহা হয় আপুনি বজাৰহে কৰিবলৈ যাব ছোৱালী চাবলৈ নাযায় নহয় যাও আছে বল কি হলো কি ভাবি আছা কিনো কম আৰু পইচা কেইটামান লাগিছিল কেলে কিনো কম খেতিদাৰ মাৰিব লাগিছিল তই পাৰিবি নেকি কেইটকামান দিবলৈ ভাবি চাব লাগিব জীৱন ক'ত যাও তহঁতে এই বোলে বজাৰত যাও ৰ জোনাকী তই গৈ থাকছো মই গৈ আছো যা পিছে কি আনিব যাও বজাৰত জোনাকী তোৰ ঘৰত বোলে বজাৰ অকণো নাই শাক পাচলি আনিব যাব চাগে হয় নেকি দে পাছে যা তই থাক যাও দে দে মা পইচা কেইটকামান দিবাচোন মোক কেলে লাগে পইচা এই জীৱনে বিচাৰিছিলে ঘূৰাই দিব বোলে হেনো মোৰ লগতো কেইটকামান আছিলে কিন্তু আৰু অকমান লাগিছিলে অকল জীৱনকে মৰি থাকিবি তই নিব পাৰিবি কিন্তু অহা মাহত ঘূৰাই দিব লাগিব দেউতাৰ দবা দিব লগা আছে কেইটকামান আছে বাৰু সি দিম বুলি কৈছে বাৰু হ'ব তেতিয়াহ'লে নিবি মোৰ মৰমৰ মাটো হ'ব কি হল এইটো ল
কি ভাবি আছা ল ক ল ক'ত পালি মাক খুজিলো আৰু মোৰ লগতো কেইটকামান আছিলে কি জানা জোনাকী ভগৱানে যাক দিয়ে ভালকৈ দিয়ে আৰু আমাৰ নিচিনাবোৰৰ পৰা লৈহে যায় সৰুতে মাক দেউতাক হেৰুৱালো ডাঙৰ হ'লো আইতাৰ লগত আৰু 2 বছৰৰ আগত আইতাও মোক এৰি থৈ গুচি গ'ল দুখ নকৰিবি জীৱন এইবিলাক সকলো কপালৰ লিখন মই আছো নহয় জীৱন তই যেতিয়াই কাষত বিচাৰিবি মোক তেতিয়াই পাবি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে উজনিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে দেখিলো তোমাকে মই দেহতে থাকিলে জুই আবেশে আবেশে ৰৈ নাথাকো বাৰু লাগিব লাগিব তোমাকে ঝক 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 ৰেল চলে চলে মোৰ বুকুতে ধুম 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 ধুমুহা মোৰ মনতে বলিছে উজনিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে উজনিৰে আখেৰে ৰঙা পলাখিয়ামো কান্দি শুনাচোন সুৰেতি জোৰ জোৰ পলাশৰে ৰঙে আমনিহে আনে ফাগুনি মনত কিনো জিৰণি নিদিয়ে বন্ধ মৰমেৰে কেঁকুৰি কাঢ়িব থাপি থুপি ৰাখিলে ৰুগে ধৰিব খুলি দিয়া গাঁঠি হীৰাৰে উজনিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে উজনিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে হিৰকৰ কথা মতে মই তাক মাৰাটো ভাল হ'ব জানো যিয়ে নহওক এবাৰ তাৰ কথাও মানি চাব লাগিব হিৰকক এটা ফোন কৰি লওঁ হেল্ল' হিৰক তই ৰাস্তাত থাক মই গৈ আছো
জীৱন কি হ'ল তোৰ উঠা জীবন